Subscribe now. मक्केल नवहार तर मार्खी बुझलि दांगी No. टाइम स्पेंड करी बहुत भाल लगे एक्चुअली आई फील आई लव यू मोर तेने को आए समथिंग समथिंग ठीक से ते जाले बोला लो फुरिए हो बोला দোস্তী আমাক কি গলিকা কুট্টা বলে হয় নাকি হয় এটো আইসর লগত কোন হয় আইসর লগত ঠকা সোয়ালি জনি আইসর গার্লফ্রেন্ড হয় কিন্তু আইসর তো মইহে ভালবাসিলো এতিয়া তাতে কাম করিব লাগে হেত দিওরে জেনে কেন হক ব্রেকআপ করিব লাগে তো পারবি অফ কোর্স এ মজা বেস্ট অফ লাক তো আজ তাই টেনশন না লবি হেত ব্রেকআপ কইমি ভালটো লৰা হয় কি অ হি মদ ভাং ড্ৰাগছ গতে খায়
সঁচাই নেকি? অঁ হৈছে কি? তোমাক মই কিমান বাৰ কল কৰিছোঁ, এবাৰটো কলৰ ৰেছপঞ্চ দিব পাৰা? তোমাৰ কলৰ ৰেছপঞ্চ দিবলৈ মোৰ হাতত অকণো সময় নাই। আৰে তোমাৰ হৈছেনো কি? মোক খুলি নকোৱা কিয়? তোমাৰ লগত মোৰ অকণো থকাৰ ইচ্ছা নাই। তুমি কেনেকুৱা কেৰেক্টাৰৰ ল'ৰা মই চব গম পাইছোঁ। গুড বাই। মৰম নাপাই যদি বিষাই বুকু, অশ্ৰু কণাৰে যদি সেমেকে চকু, মৰম নাপাই যদি বিষাই বুকু, অশ্ৰু কণাৰে যদি। মাহী মই যাওঁগৈ, মোৰ বহুত অশান্তি লাগিছে এইখন গাঁৱত। কি হ'ল তোমাৰ, কেইদিনমান আহিছিলাহে? নাই নাই, একো হোৱা নাই, বহুত অশান্তি লাগিছে। বা তো যি নহওক, কলজাৰ ভাই ভনীয়াত মাত্ৰ ভকৰা ছাগালৰ দৰে হৈ আছে, তথাপিও ক'ব এৰা নাই। বাৰু যিয়ে নহওক, চেনেলটো নতুন, ল'ৰাকেইটা ভাল, বহুত ভাল ল'ৰাকেইটা, সকলোৱে ছাবস্ক্ৰাইব কৰিব আৰু ছাপৰ্ট কৰিব, এনেকৈ ছাপৰ্ট কৰিব যাতে অসমৰ চুকে কোণে সকলোতে গম পায়। থেংক ইউ ছ' মাছ, জয় আই অসম, লাভ ইউ। আৰু ভিডিঅ'টো চবে শ্বেয়াৰ কৰি দিব, লগতে প্ৰেছ দা বেল আইকন। বাই বাই। মাতলা নাই, মাতলা নাই, ভকৰা ছাগালৰ দৰে হৈ গৈছে মাত্ৰ।